হাই গাইজ ৱেলকাম টু মাই ইউটিউব চেনেল খালিবোৰ ব্লগছ তো আপোনালোকে চাইছে আমাৰ এইফিনে চাইছে চাংকেইটা চব পটলৰ চাং হয় এইটো তো পটলকেইটা কাটি দিয়া হৈছে এতিয়া পটলৰ গুৰিবিলাক চাক চাঙত এইবিলাক মৰি গৈছে তো এইকেইটাৰ কাম আজি মানে কৰি আছোঁ আৰু দুই দিন ধৰি ভিডিঅ' দিব পৰা নাই মানে অলপ মানে খেতিত কাম কৰি আছোঁ ভিডিঅ' বনাবৰ কাৰণে সুবিধা পোৱা নাই তো ভাবিছোঁ খেতিত কাম কৰি আছোঁ তাৰ মাজত এটা ভিডিঅ' বনাই দিওঁ আপোনালোকক দেখাওঁ কোনটো ছিজনত পটল মানে কাটিব লাগে এইটো হৈছে পুহ মাহ পুহ মাহত এই পটলৰ চাংত এইবিলাক পূৰা চাফা কৰি দিব লাগিব সেয়া চাক মৰি গৈছে এইকেইটা আৰু আপোনালোকক দেখাই দিওঁ এইপিনে আপোনালোকে চাব পাৰে গছৰ গুৰিকেইটা কাটি পেলাই এনেকুৱা কৰি সেয়া চাহ এইখিনি চাইড কৰি ৰাখিছোঁ এইকেইটা গছ হয় আৰু এনেকুৱা কৰি কাটি দিব লাগিব গুৰিকেইটা সেয়া আপোনালোকে চাইছে এইপিনে ইয়াৰ চাক এনেকুৱা কৰি কুঁহি ওলাব এনেকুৱা কৰি মানে পুলি মাৰিব ইয়াত এনেকুৱা ফাটি ফাটি মাটি পুলি আহিব এতিয়া মানে কি কৰিব লাগিব এইকেইটা মানে আপোনালোকে চাইছে মই দেখাইছোঁ এইকেইটা এতিয়া কি কৰিব লাগিব ধুনীয়াকৈ চাঙৰ যিমান আছে সেইবিলাক সূতাবিলাক কাটি দিব লাগিব আৰু সুটিবিলাক থাকিব দিব লাগিব আৰু পূৰা চাফা কৰি এইবিলাক পূৰা চাফা কৰিছোঁ মই আৰ্ট লাইন আছে আৰু আৰু বেছিটো মানে চাফা কৰি দিয়া হৈছে মই নিজে এইবিলাক কৰি আছোঁ খেতিত অকলে অকলে লগতে অলপ মা আছিলে সহযোগ কৰি দিছিলে তো এতিয়া মই মানে কি কৰি আছোঁ এই আপোনালোকক দেখাম এইফিনে মানে অলপ চাফা কৰি দিছোঁ আৰু পিছত মই কথা পাতি আছোঁ অলপ মানে দেখাই লওঁ আপোনালোকক তো আপোনালোকে চালে গম পাব কেনেকুৱা কৰি চফা কৰি আছোঁ তো আপোনালোকে এতিয়া দেখিব তো আপোনালোকে এয়া চাওক এইফিনে মানে অলপমান আছে এইবিল এইবিলাক চাফা কৰিবৰ কাৰণে অলপমান আছে তো এইকেইটা চাফা কৰি দিম এতিয়া ঘৰত যাব লাগে খাবৰ কাৰণে তো এইপিনে আপোনালোকে চাইছে বেছিটোৱে মানে চাফা কৰি দিয়া হৈছে চাফা কৰি ইয়াৰ পৰাও ওলাই দিছোঁ ইয়াৰ আপোনালোকে চাইছে গুৰিকেইটা এইকেইটা মানে চাফা কৰা চাফা কৰা পূৰা হৈ গৈছে আৰু এয়া চাক মই এইকেইটা ইয়াত নমাই দিছোঁ এইটো আমাৰ মানে বিল হয় আমাৰ খেতিৰ লগত বিল হয় এইটো চাক এইটো আপোনালোকে চাইছে এইকেইটা পূৰা ইয়াত যিমানকেইটা চাইছে পটল গছ ইয়াত মানে চব মানে ইয়াত মানে নমাই দিছোঁ টানি পেলাই এইকেইটা যদি একেলগত জমা কৰি পচন সাৰ বনাম পচন সাৰ বনাই পেলাই পিছত দি দিম গছৰ গুৰি গুৰি দি দিম আৰু এতিয়া কি কৰিব লাগিব আপোনালোকক এটা কথা কৈ দিওঁ এ চাওক এই মালটো দি মই টানি আনিছোঁ এইটো কি হয় বিন্ধা এই বিন্ধা দি মানে টানি আনিছোঁ মানে বৰ দীঘল দীঘল হয় না আৰু এইটো হৈছে দা এই দা দি কাটিছোঁ গছ গছবিলাক ত' এতিয়া মানে মেইন কথা লৈ আহোঁ আপোনালোকে কিজানি বুজিব পাৰিব মই কৈ দিওঁ আপোনালোকক এইকেইটা চাইছে এইকেইটা পূৰা চাফা কৰি বিনা মাৰি চাফা এই পাতকেইটা চাফা কৰি একদম ধুনীয়াকৈ কোৰেৰে ভালদৰে ঠিকছে কোবাই দিব লাগিব ডাঠকৈ কোবাব লাগিব একদম পূৰা মাটিবিলাক মানে সমান কৰি দিব লাগিব কোবাই কোবাই নৰম কৰিব লাগিব কৰি পেলাই গোবৰ দিব লাগিব অলপ সাৰ চাৰ দিব লাগিব কম পৰিমাণে সাৰ চাৰ দি পেলাই গোবৰ চোবৰ দি বেছিকৈ দি পেলাই ইয়াত মানে ভাবিছোঁ আৰু এটা খেতি হৈ যাব এতিয়া এতিয়া পুহ মাহ চলি আছে পুহ মাহত পুহ মাঘ ফাল্গুনত এইটো মানে আকৌ খেতিটো মানে পটলৰ চাইছে গজালি মাৰি আকৌ পটল নতুন খেতি হৈ যাব তো এতিয়া মানে তিনিমাহ আৰু দুই তিনিমাহ সময় আছে এইটো সময়ত মানে ধুনীয়া যদি মই দুই বিঘা মাটি আছে আৰু সেইখিনিও আছে সেইটো দেখুওৱা নাই আপোনালোকে কেমেৰাত যিমান চাইছে ঢুকি সিমান কেমেৰা যিমান দুখি পাইছে মই দেখাইছোঁ তো আৰু এইখিনিও আছে এইখিনি মই দেখাই দিছোঁ এইফিনে সেইকেইটা মানে কাটা নাই সেইকেইটা কাটিম তো এতিয়া আপোনালোকে চাইছে এইটোত মই কি কৰিম ধুনীয়াকৈ খেতিটো পূৰা মানে তৈয়াৰ কৰি ল'ম মাটিটো মানে ধুনীয়াকৈ কোৰেৰে কোবাই দিলে মাটিটো ৰ'দত পূৰা শুকাব আৰু লগতে এতিয়া গোবৰ চোবৰ দি পেলাই ধুনীয়া পেলাম ধুনীয়া পেলালে পইচা এক্সট্ৰা পইচা আহি যাব কমচে কম চল্লিছ পঞ্চাছ হাজাৰ টকা মোৰ আহি যাব এক্সট্ৰা পইচা মই ধুনীয়া যদি মই পেলাওঁ তো ইয়াত মানে এইটোৱেই লাভ হয় তিনিমাহ পিছত মানে ফাগুণ মাহত আপোনাৰ পটল হৈ যাব তেতিয়া আশী টকা সত্তৰ টকা এনেকুৱা বজাৰ লাগে তেতিয়া বহুত পৰিমাণে টকা পোৱা যায় আৰু বহুত লাভ আছে পটল খেতি যদি আপোনালোকে লগাব পাৰে আৰু আপোনালোক আপোনালোকৰ যদি পটল খেতি আছে ভালদৰে যত্ন কৰক বহুত প্ৰফিট আছে অকল আপোনালোকে ভিডিঅ'টো চাই আপোনালোকে বুজি পাইছে আৰু নেক্সটত মই ভিডিঅ' দি থাকিম ধুনীয়া কৰিলে বহুত টকা উপাৰ্জন কৰিব পাৰি तो हेकार मैं भाई फटाफट मैं सफाई पे तो तर लोकल पेलम तो लोकल लोकलार बहुत मानने बजार भल बहुत दाम पा जाए बजार लगे बहुत दाम पा जाए बहुत टका पारिम धनिया हमारे तो धन्यवाद जय भिडिधन्य जयमर तुम लोग नए हो तो सब्सक्राइब करो वो जो लाल वाला बटन है उसके साथ स्कैम करो या फिर महफिल जमाओ मुझे नहीं पता बस क्लिक हो जाना चाहिए